নমস্কাৰ মই অতুল ভূঞা আপোনালোকে চাই আছে ডি ৱাই 365 ৰ এই অনুষ্ঠান 24 ঘণ্টা অনুষ্ঠান আৰম্ভতে ডাঙৰ খবৰ দিব ওলাইছোঁ কংগ্ৰেছৰ বাবে এটা মুখ্য আঘাত কংগ্ৰেছৰ শীৰ্ষ নেত্ৰী অজন্তা নেওগে বিজেপিত যোগদান কৰিব উজনি অসমত যিকেইজন কংগ্ৰেছৰ নেতাৰ শক্তিশালী স্থিতিত আছিল তাৰ মাজত আছিল অজন্তা নেওগ এগৰাকী গোলাঘাট সমষ্টিৰ পৰা প্ৰতিনিধিত্ব কৰিছে সেই অজন্তা নেওগে এতিয়া বিজেপিত যোগদান কৰাৰ প্ৰস্তুতি সম্পূৰ্ণ কৰিছে আজি অজন্তা নেওগে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক তেওঁৰ বাসগৃহত সাক্ষাৎ কৰিছিল লগত হিমন্ত বিশ্ব শৰ্মা উপস্থিত আছিল অৱশ্যে সাক্ষাৎ সময়ত এবাৰো যোগদানৰ বিষয়টো উত্থাপন হোৱা নাছিল বৰঞ্চ অজন্তা নেওগে তেওঁৰ সমষ্টিৰ কেতবোৰ উন্নয়নমূলক কামৰ বাবে মুখ্যমন্ত্ৰীৰ পৰা সহায় বিচাৰিছিল য'ত হিমন্ত বিশ্ব শৰ্মা আছিল তেওঁলোকে এইখিনি কাম কৰি দিয়াৰ প্ৰতিশ্ৰুতি দিছিল ইয়াৰ পূৰ্বে অজন্তা নেওগে বিজেপি নেতৃত্বৰ সৈতে কথা পাতিছিল আৰু বিজেপিলৈ যাবলৈ ইচ্ছা প্ৰকাশ কৰিছিল বিনিময়ত আগন্তুক নিৰ্বাচনত গোলাঘাট সমষ্টিৰ পৰা অজন্তা নেওগক প্ৰাৰ্থিত্ব দিয়াৰ চৰ্ত দিয়া হৈছিল আৰু সেই চৰ্ত বিজেপি নেতৃত্বই সদ্যহতে মানি লৈছে আনুষ্ঠানিকভাৱে কোৱা হোৱা নাই আচলতে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাৰ ফালৰ পৰা অজন্তা নেওগক কোৱা হৈছিল অহা 26 ডিচেম্বৰত অসমলৈ অমিত শ্বাহ আহিব সেইদিনাই অজন্তা নেওগে অমিত শ্বাহৰ উপস্থিতিত যোগদান কৰিব লাগে কিন্তু অজন্তা নেওগে সৰ্বানন্দ সোণোৱাল আৰু হিমন্ত বিশ্ব শৰ্মাক জানিবলৈ দিয়াৰ বাবে 26 ডিচেম্বৰত তেওঁ যোগদান নকৰে কিয়নো সেয়া পুহ মাহ পুহ মাহত অসমীয়া মানুহে সাধাৰণতে ডাঙৰ কাম হাতত নলয় অজন্তা নেওগে পুহ মাহৰ বাবে এই কাম কৰিব বিচৰা নাই তেওঁ কৈছে মাঘত তেওঁ যোগদান কৰিবলৈ সাজু আছে অৰ্থাৎ জানুৱাৰীত তেওঁ যোগদান কৰিব আৰু এইখিনি সময়তেই দলীয় একাংশ কৰ্মীৰ সৈতেও আলোচনা কৰাৰ কথা আছে গতিকে আমাৰ খবৰ মতে 26 ডিচেম্বৰত অমিত শ্বাহৰ উপস্থিতিত অজন্তা নেওগে যোগদান কৰিব বুলি যি বাতৰি ওলাইছে বা যি খবৰ ওলাইছে সেই খবৰ সূত্ৰ নহয় আমাৰ উচ্চস্তৰীয় সূত্ৰই জানিব দিয়া মতে অমিত শ্বাহৰ উপস্থিতিত অজন্তা নেওগে যোগদান নকৰে কিন্তু অজন্তা নেওগে যে বিজেপিত যোগদান কৰিব সেই কথা নিশ্চিত ইয়াৰ লগে লগে প্ৰশ্ন হৈছে এই ৰাজনীতি কি ৰাজনীতিত কোনো আদৰ্শ বুলি বস্তু নাই নেকি ৰাজনীতিত কেৱল MLA হোৱাতে উদ্দেশ্য নেকি বা মন্ত্ৰী হোৱাতে উদ্দেশ্য নেকি এই অজন্তা নেওগৰ বাবে কংগ্ৰেছে কি কৰা নাছিল যিসকলে নাজানে তেওঁলোকৰ জ্ঞাতাৰ্থে জনাওঁ অজন্তা নেওগ এগৰাকী গৃহিণী আছিল অজন্তা নেওগৰ স্বামী নগেন নেওগ কংগ্ৰেছৰ এজন জ্যেষ্ঠ নেতা আছিল এজন মন্ত্ৰীও আছিল আৰু এটা সময়ত নগেন নেওগক আলফাই নৃশংসভাৱে গুলীয়াই হত্যা কৰিছিল নগেন নেওগৰ মৃত্যুৰ পিছত কংগ্ৰেছে সহানুভূতি দেখুৱাই অজন্তা নেওগক গোলাঘাট সমষ্টিৰ পৰা নগেন নেওগৰ স্থানত টিকট দিছিল আৰু অজন্তা নেওগ জিকি আহিবলৈ সক্ষম হৈছিল আৰু তেওঁ পাৰদৰ্শিতা দেখি পৰৱৰ্তী সময়ত তেতিয়াৰ মুখ্যমন্ত্ৰী তৰুণ গগৈ অজন্তা নেওগক গড় কাপ্তানীৰ নিচিনা গুৰুত্বপূৰ্ণ পদ দিছিল আৰু তেওঁৰ কাৰ্যকালত গড় কাপ্তানীৰ বিভাগটো তেওঁ সুচাৰুৰূপে চলাই আহিছিল অৰ্থাৎ স্বামীৰ মৃত্যুৰ বাবে সহানুভূতি পাই এই অজন্তা নেওগে কংগ্ৰেছৰ দিনত বিধায়িকা সক্ষম হৈছিল এইখিনি সময়ত তেওঁ মন্ত্ৰী হৈছিল মন্ত্ৰী হোৱাৰ পিছত গুৱাহাটী মহানগৰীত অজন্তা নেওগৰ বিভিন্ন ঠাইত সা সম্পত্তি আছে সেইখিনি নিশ্চয় কংগ্ৰেছৰ কাৰ্যকালতেই কৰিছিল কিন্তু কংগ্ৰেছ এতিয়া বিপদত পৰাৰ সময়ত কংগ্ৰেছ ত্যাগ কৰি অজন্তা নেওগ এতিয়া যাব ওলাইছে বিজেপিলৈ গতিকে অজন্তা নেওগৰ দুখ নাই জিকিবলৈকে ৰাজনীতি খেলে হাৰিবলৈ কোনো নেখেলে ইয়াত নীতি আদৰ্শ কোনো ধৰণৰ প্ৰশ্ন নাই য'ত জিকিব পাৰে সেই পাৰ্টিলৈকো মানুহ যাব পাৰে যদি কালি ডকাইতৰ দল এটায়ো এটা পাৰ্টি খুলি দিয়ে খুলি পেলাই সেই দলটো যদি জিকিব পৰা ক্ষমতা থাকে তেনেহ'লে তাত সাধুসন্তও যোগদান কৰি যে ৰাজনীতিত জিকিবলৈ চেষ্টা কৰিব সেই কথাটো বাস্তৱ সত্য অজন্তা নেওগ ইয়াৰ এক উদাহৰণ